হেল্ল' এভৰিৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছ মিন আজি ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ টুৱেল্ভৰ বায়'লজিৰ চেপ্তাৰ ছিক্সটিন জি সম্পদ আমি ইয়েৰ্লি কুৱেশ্যন পেপাৰ ছ'লভ কৰি আছিলোঁ আজি আমি টু থাউজেণ্ড ছিক্স আৰু টু থাউজেণ্ড চেভেনৰ কুৱেশ্যন পেপাৰসমূহ আলোচনা কৰিম ছ' নাম্বাৰ ওৱান কুৱেশ্যন আছে ৰেচম কিটবোৰ ডেছ বৰ্গৰ অন্তৰ্গত টু থাউজেণ্ড ছিক্সটিনত আহিছে ইয়াৰ আগতেও এবাৰ আই থিংক টু থাউজেণ্ড ফ'ৰটিনতো এইটো কুৱেশ্যন আহিছে ৰেচম কিট যিবোৰ আছে যিমানবোৰ ৰেচম কিট আছে সেইবোৰ কোনটো বৰ্গৰ অন্তৰ্গত সেইটো লিখিব লাগে এন্সাৰ হৈছে লেপিডেৰা ৰেচম কিটবোৰ লেপিডেৰা বৰ্গৰ অন্তৰ্গত তাৰপিছত কুৱেশ্যন নম্বৰ টু আছে বৈজ্ঞানিক নাম আৰু সিহঁতৰ গত্ৰ উল্লেখ কৰি অসমৰ তিনিবিধ জনপ্ৰিয় আৰু গুৰুত্বপূৰ্ণ কাঠ উৎপাদনকাৰী গছৰ নাম লিখা আহিছে টু থাউজেণ্ড ছিক্সটিনত ছ' বৈজ্ঞানিক নাম লিখিব লাগে লগতে গত্ৰ লিখিব লাগে লিখি পেলাই অসমত পোৱা তিনিবিধ কাঠ উৎপাদনকাৰী গছৰ নাম লিখিব দিছে চ' এনচাৰ হৈছে অসমত তিনিবিধ জনপ্ৰিয় আৰু গুৰুত্বপূৰ্ণ কাঠ উৎপাদনকাৰী গছৰ নাম হ'ল গছৰ নাম ইয়াতে বক্স বনোৱা হৈছে প্ৰথমতে লিখা হৈছে গছৰ নাম তাৰপিছত বৈজ্ঞানিক নাম আৰু তাৰপিছত গত্ৰ নাম্বাৰ ওৱান হৈছে নাহৰ নাহৰৰ বৈজ্ঞানিক নাম হৈছে মেচুৱা ফেৰীয়া আৰু ইয়াৰ গত্ৰ হৈছে ক্লছিএছি নাম্বাৰ টু হৈছে শিমলু শিমলুৰ বৈজ্ঞানিক নাম হৈছে বম্বেক চিয়েক আৰু ইয়াৰ গত্ৰ হৈছে বমাব কেচি তাৰপিছত নাম্বাৰ থ্ৰী কাঠ উৎপাদনকাৰী গছ হৈছে তিতাচপা তিতাচপাৰ বৈজ্ঞানিক নাম হৈছে মাইকেলিয়া চম্পাকা ইয়াতে এটা আকাৰ আছে মাইকেলিয়া চম্পাকা আৰু ইয়াৰ গত্ৰ হৈছে মেগন লিয়েচি মেগন লিয়েচি ইয়াৰ গত্ৰ চ' এই তিনিটা হৈছে অসমৰ কাঠ উৎপাদনকাৰী গছ বহুতকেইটা আছে তাৰে ভিতৰত তিনিটা লিখিব দিছে এইকেইটা হৈছে ইয়াৰ বৈজ্ঞানিক নাম আৰু এইকেইটা হৈছে গত্ৰ কুৱেশ্যন নম্বৰ থ্ৰী তলত দিয়া উদ্ভিদসমূহৰ বৈজ্ঞানিক নাম আৰু ব্যৱহাৰ সম্পৰ্কে লিখা টু থাউজেণ্ড ছিক্সটিনত আহিছে তলত কেইটামান নাম দি আছে সেই নাম দিয়া কেইটাৰ বৈজ্ঞানিক নাম লিখিব লাগে আৰু সিহঁতৰ ব্যৱহাৰ লিখিব লাগে চ' প্ৰথমতে দি আছে ৰাউল ফিয়া তাৰপিছত নিম চিনকণা চেগুন শাল আৰু শিশু চ' প্ৰথমতে আমি চাম ৰাউল ফিয়া ৰাউল ফিয়াৰ বৈজ্ঞানিক নাম হৈছে ৰাউল ফিয়া চাৰ্পেণ্টিনা ৰাউল ফিয়া যাক সৰ্বগন্ধা বুলি কোৱা হয় চ' ৰাউল ফিয়াৰ ব্যৱহাৰ এই গছৰ পৰা তৈয়াৰী ঔষধ দ্ৰব্য উচ্চ ৰক্তচাপ টোপনিহীনতা তাৰমানে যেতিয়া এই গছৰ পৰা যিটো ঔষধ প্ৰস্তুত কৰা হয় সেইটো যিবোৰ হাই ব্লাড প্ৰেছাৰৰ যিবোৰ পেচেণ্ট আছে তেনেকুৱা পেচেণ্টৰ কাৰণে দিয়া হয় বা টোপনিহীনতা যিবোৰ মানুহৰ টোপনি নাহে তেনেকুৱা আৰু আছে কি চিজ'ফ্ৰেনিয়া এই চিজ'ফ্ৰেনিয়া যিটো ৰোগ আছে সেইটো হৈছে এটা মেণ্টেল ইলনেছ হয় এটা মানসিক ৰোগ হয় এইটো ৰোগত মানুহে যিটো ৰিয়েল ৱৰ্ল্ড আৰু কাল্পনিক যিটো ৱৰ্ল্ড থাকে তাৰ মাজত ডিফাৰেঞ্চ কৰিব নোৱাৰে আৰু ব্যক্তিজন আন এক্সপেক্টেড আৰু ষ্ট্ৰেংছ বিহেভ কৰে চিজ'ফ্ৰেনিয়া তাৰমানে এইটো মেণ্টেল ইলনেছ হয় মানসিক ৰোগ হয় এটা এনেকুৱা মানসিক ৰোগৰ ক্ষেত্ৰতো ৰাউল ফিয়াৰ দ্বাৰা তৈয়াৰী ঔষধ দিয়া হয় স্নায়বিক দুৰ্বলতা যদি ব্ৰেইন উইকনেছ থাকে নাৰ্ভ ছিষ্টেম উইক হৈ যায় তেনেকুৱা ক্ষেত্ৰত ইয়াক ব্যৱহাৰ কৰিব পাৰি অতি অস্থিৰতা যদি বৰ বেছি ভাগৰ লাগি থাকে যদি এনি এনি টাইম ভাগৰ লাগি থাকে উশাহ বহুত কি হৈ যায় তোমাৰ সোনকালে সোনকালে উশাহ ল'বলগীয়া হৈ যায় তেনেকুৱা ধৰণৰ ৰোগীৰ ক্ষেত্ৰত ৰাউলফিয়াৰ তৈয়াৰী ঔষধ ব্যৱহাৰ কৰা হয় মূলৰ ৰস অতিহাৰ পেট কামোৰণি অতিহাৰ মানে হৈছে কি ডায় ডায়েৰিয়া টাইপৰ যিবোৰ ৰোগ থাকে তেনেকুৱা ৰোগৰ ক্ষেত্ৰত তাৰপিছত পেট কামোৰণি যদি হয় পেট কামুৰি থাকে তেনেকুৱা ক্ষেত্ৰত ইয়াক ব্যৱহাৰ কৰা কৰিব পৰা যায় জৰায়ুৰ সংকোচনৰ উৎসাৱৰ্ধক হিচাপে ব্যৱহাৰ কৰা হয় জৰায়ুৰ সংকোচন মানে কি যেতিয়া তোমাৰ সন্তান জন্ম হয় সন্তান জন্ম হোৱাৰ পিছত জৰায়ুৰ প্ৰসাৰণ ঘটে আমি চেপ্তাৰ থ্ৰিত পঢ়িছিলোঁ জৰায়ুৰ প্ৰসাৰণ ঘটে আৰু সেই জৰায়ুৰ প্ৰসাৰণক সংকোচনলৈ ৰূপান্তৰ কৰাৰ কাৰণেও ৰাউল ফিয়া ব্যৱহাৰ কৰা হয় তাৰপিছত আছে নিম নিমৰ বৈজ্ঞানিক নাম হৈছে এজাদিৰেক্টা ইণ্ডিকা আৰু ইয়াৰ ব্যৱহাৰসমূহ হ'ল নিমৰ এটা ঔষধি গছ হয় ইয়াৰ ব্যৱহাৰ হৈছে নাম্বাৰ ওৱান ইয়াক বসন্ত ছালৰ বেমাৰ জ্বৰ আদিৰ বাবে ব্যৱহাৰ কৰা হয় ইয়াক যেতিয়া বসন্ত ৰোগ হয় বসন্ত ৰোগ গমে পোৱা তাৰপিছত ছালৰ বেমাৰ যিকোনো ছালৰ বেমাৰ এলাৰ্জি টাইপৰ বা জ্বৰ হ'লে ইয়াক ব্যৱহাৰ কৰিব পৰা যায় নাম্বাৰ টু তিতা সোৱাদৰ বাবে পোক পৰুৱা প্ৰতিৰোধ হিচাপে ইয়াক ব্যৱহাৰ কৰিব পৰা যায় নিম বহুত বেছি তিতা হয় আৰু এই তিতা সোৱাদৰ কাৰণে ই পোক পৰুৱা প্ৰতিৰোধী হিচাপে ইয়াৰ পিছত দিয়া আছে চিনকনা এগিন এইটো এটা ঔষধি গছ হয় চিনকনাৰ বৈজ্ঞানিক নাম হৈছে চিনকনা উফে চিনেলিছ আর ইয়ার ব্যবহার সম্ভব মেলেরা রোগ সংক্রমণবিরোধী বিষ নাশক ঠাণ্ডা সর্দি কাহ জ্বর বাত বিষ শিরোর বিষ জোৰাৰ বিষ আদিত পৰা তৈরি ঔষধ ব্যৱহাৰ কৰা হয় এই যে সিনকণা আছে পৰা নাম্বাৰ অফ মেডিসিনস প্ৰস্তুত কৰা হয় তাৰে ভিতৰত এটা হৈছে কুইনাইন আৰু আমি জানো কুইনাইন য মেডিসিন হয় এই মেলেৰিয়া ৰোগৰ কাৰণে ব্যৱহাৰ কৰা হয় ইয়ার উপরে প্ৰস্তুত কৰা মেডিচিনসমূহ বিভিন্ন ধৰণৰ বিষ যিবোৰ আছে বাট বিষ মূৰৰ বিষ ভৰিৰ গাঁঠিৰ বিষ এনেকুৱা ধৰণৰ বিষ বিষ নাহক হিচাপে ইয়াক ব্যৱহাৰ কৰিব পৰা যায় যিবোৰ সংক্ৰমণ হোৱা যিবোৰ ৰোগ আছে তেনেকুৱা ৰোগৰ ক্ষেত্ৰত সংক্ৰমণ বিৰোধী হিচাপে ইয়াক ব্যৱহাৰ কৰিব পাৰি জ্বৰত কাহ বা চৰ্দি এনেকুৱা ধৰণৰ ৰোগতো ইয়াক ব্যৱহাৰ কৰিব পৰা যায় তাৰপিছত আছে চেগুন চেগুন হৈছে এবিধ কাঠ উৎপাদনকাৰী গছ ইয়াৰ বৈজ্ঞানিক নাম হৈছে টেকটনা গ্ৰীণ ডিছ ব্যৱহাৰ হৈছে ঘৰুৱা সাজ সজ্জা ঘৰৰ ভিতৰফাক সজোৱা মাল কৰিওৱা গাড়ী ৰে'লৰ মালগাড়ী মালগাড়ীৰ কোঠা এই যিবোৰ মাল কৰিয়া গাড়ী বা ৰে'লৰ যিটো অংশ মাল কঢ়িয়াবলৈ ব্যৱহাৰ কৰা হয় তাতে কিছুমান ৰেক থাকে এই যিবোৰ ৰেক থাকে ৰেকসমূহ কাঠেৰে তৈয়াৰী হয় আৰু ইয়াতে যিটো কাঠ ব্যৱহাৰ কৰা হয় সেইটো হৈছে চেগুণ কাঠ কাঠঘৰ সজোৱা যিবোৰ কাঠৰ ঘৰ থাকে ট্ৰাইবেল মানুহৰ ওচৰত কাঠেৰে সজোৱা ঘৰ থাকে বা প্লাইউড প্ৰস্তুত কৰিবলৈ ঘৰৰ যিবোৰ দুৱাৰ খিৰিকী আছে দৰ্জা খিৰিকী সেইসমূহ প্ৰস্তুত কৰিবলৈ এই চেগুন কাঠ ব্যৱহাৰ কৰা হয় তাৰপিছত নেক্সট আছে শাল শালো এবিধ কাঠ উৎপাদনকাৰী গছ গছ হয় ইয়াৰ বৈজ্ঞানিক নাম হৈছে চৰিয়া ৰবাষ্টা হাল কাঠ ব্যৱহাৰ কৰা হয় হালকাত ৰেলৰ শ্লিপাৰ ৰেল ৰে'লৰ যিবোৰ শ্লিপাৰ থাকে হোৱা যিখিনি অংশ থাকে সেইখিনি প্ৰস্তুত কৰিবলৈ ঘৰ সাজোতে যে কাঠ ব্যৱহাৰ কৰা হয় সেইটোও হাল কাঠ হয় যিবোৰ দলং খুটা নাও জাহাজ দুৱাৰ খিৰিকীৰ চৌকাত গাড়ীৰ চৌকাৰ মাদুলি মাল কৰিওৱা গাড়ী কিছুমান কৃষিৰ সুজুলি প্ৰস্তুত কৰাত ইয়াক ব্যৱহাৰ কৰা হয় হাল কাত এটা শক্তিশালী কাঠ হয় এটা টান কাঠ হয় সেইকাৰণে ইয়াক দলং প্ৰস্তুত কৰোঁতে দলংসমূহ সাধাৰণতে ভাঙি যোৱাৰ সম্ভাৱনা শেষ কৰাৰ কাৰণে শক্তিশালী কাঠ ব্যৱহাৰ কৰা হয় আৰু হাল কাঠ ব্যৱহাৰ কৰা হয় খুঁটা প্ৰস্তুত কৰোঁতে ঘৰৰ কাঠৰ ঘৰৰ খুটা হওক বা দলঙৰ খুঁটা হওক হাল কাত ব্যৱহাৰ কৰা হয় নাওজাহাজ প্ৰস্তুতকৰণত ইয়াক ব্যৱহাৰ কৰা হয় ঘৰৰ দৰ্জা খিৰিকী প্ৰস্তুতকৰণত তাৰপিছত গাড়ীৰ চকাৰ যিখিনি অংশৰ কাঠ থাকে সেইখিনি তোমাৰ শাল কাঠেৰে প্ৰস্তুত কৰা হয় তাৰপিছত কৃষিৰ যিবোৰ সঁজুলি থাকে কৃষিৰ সঁজুলিসমূহৰ ভিতৰত যেনেকুৱা নাঙল আছে এইবোৰৰ নাঙলৰ যে এনেকুৱা অংশটোৰ ইয়াতে যিখিনি ধৰা অংশটো যে থাকে লাঠিৰ দৰে সেইটো কাঠেৰে তৈয়াৰী হয় আৰু এইটো শাল কাঠ হয় তাৰপিছত নেক্সট হৈছে শিশু শিশুও এটা কাঠ উৎপাদনকাৰী গছ হয় শিশুৰ বৈজ্ঞানিক নাম হৈছে ডালৱাৰজিয়া শিশু ডালৱাৰ্জীয়া শিশু আৰু শিশুৰ ব্যৱহাৰ হৈছে ইয়াক ঘৰুৱা সাজ সজ্জা ঘৰত যিবোৰ ফাৰ্ণিচাৰ্ছ থাকে ফাৰ্ণিচাৰ বনাবলৈ ব্যৱহাৰ কৰা হয় আটকধুনীয়া কোঠালি কাঠৰ শক্তি বা দৃঢ়তা স্থিতি স্থাপকতা দৃঢ়তা স্থিতি স্থাপকতা এইবোৰ ফিজিক্সত তোমালোকে ফিজিক্স যেতিয়া প্ৰেক্টিকেল কৰিছা ফিজিক্স প্ৰেক্টিকেলৰ যিবোৰ ইনষ্ট্ৰুমেণ্ট থাকে কিছুমান ইনষ্ট্ৰুমেণ্ট দেখিবলৈ পাইছা কাঠৰ থাকে যেনেকুৱা স্থিতিস্তিবাটো আছে সেইটো শিশু কাঠেৰে প্ৰস্তুত কৰা হয় তাৰপিছত কাঠেৰে চৌকাত প্ৰস্তুত কৰা হয় দৰ্জাৰ যিবোৰ ফ্ৰেম থাকে সেইসমূহ শিশু কাঠৰ দ্বাৰা প্ৰস্তুত কৰা হয় বাদ্যযন্ত্ৰৰ সঁজুলি বাদ্যযন্ত্ৰ মিউজিকৰ যিবোৰ সঁজুলি মিউজিকৰ যিবোৰ ইনষ্ট্ৰুমেণ্ট থাকে তাতো কিছুমান কাঠ থাকে কাঠেৰে প্ৰস্তুতকাৰী থাকে সেইসমূহত ইয়াক ব্যৱহাৰ কৰা হয় সাঁতুৰিৰ নাল হাতুড়ি যে আছে হাতুড়ির আমি ধরো হাতুড়ির হ্যদেল আছে ইখিনি কাঠেৰে প্রস্তুত হয় আৰু এই শিশু কাঠর দ্বারা প্রস্তুত করা হয় জোতার খুড়া, নাও জাহাজ জন্তুয়ে টনা গাড়ি মাল গাড়ী গাড়ি কৃষিজাত হুঁজুলি নির্মাণ ত্যাগ ব্যবহার করা হয় জন্তুয়ে টর গাড়ি আছে বিভিন্ন ধরনের জন্তু গরুর গাড়ি যে ঘোড়ার গাড়ি সেইবারও কাঠে তৈয়ারি হয় আর এই শিশু কাঠৰ দ্বারা তৈয়াৰ করা হয় জোতার যিখিনি তলর অংশ থাকে তাতেও শিশু কাঠ থাকে পিছত কৃষি সুজুলি যে নাঙলব যে আছে বা যিকোনো ধরনের কৃষিৰ যিবোৰ সঁজুলি আছে সঁজুলিসমূহ প্ৰস্তুত কৰোঁতে যেনেকুৱা কাঁচি আছে কাঁচিৰ যিখিনি আমি ধৰোঁ যিখিনি হেণ্ডেল থাকে সেইটো কাঠৰ হয় আৰু এইটো শিশু কাঠৰে তৈয়াৰী হয় ছ' ইত্যাদিবোৰ বস্তু নিৰ্মাণ কৰাৰ কাৰণে শিশুৰ কাঠ ব্যৱহাৰ কৰা হয় তাৰপিছত নেক্সট আৰু এটা কুৱেশ্যন আছে কুৱেশ্যন নাম্বাৰ ফ'ৰ এড়ী পলুৰ মুখ্য খাদ্য উদ্ভিদ হ'ল ডেছ যিবোৰ এড়ী পলু আছে এড়ী পলুসমূহে মুখ্য খাদ্য হিচাপে কি ব্যৱহাৰ কৰে আহিছে টু থাউজেণ্ড চেভেণ্টিনত এন্সাৰ হৈছে এৰা গছ এৰা গছৰ যিবোৰ পাত আছে সেইবোৰ এড়ী পলুৱে মুখ্য খাদ্য হিচাপে ব্যৱহাৰ কৰে চ' অ'কে আজি ভিডিঅ'ত ইমানখিনিয়ে ভিডিঅ' কেনেকুৱা পালা জনাবা ভাল লাগিলে লাইক কৰিবা ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ